যোৰহাটত আজিৰে পৰা জাৰি কৰা হৈছে নতুন কোভিড এছঅপি। জিলাখনত কোভিড সংক্ৰমণ হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিতত কিছু পৰিমাণে শিথিল কৰা হৈছে কোভিড এছঅপি। জিলা উপায়ুক্ত তথা দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনা কৰ্তৃপক্ষৰ অধ্যক্ষ অশোক কুমাৰ বৰ্মনে 17 জুলাইৰ সন্ধিয়া জাৰি কৰা এক নিৰ্দেশনাৰ যোগে শিথিল কৰা হৈছে কোভিড প্ৰট'কল। ASDMA 28/2021/148 নং নিৰ্দেশনাটোত কোৱা হৈছে আজিৰে পৰা অৰ্থাৎ 18 জুলাইৰ পৰা জিলাখনৰ গেলামালৰ দোকান পুৱা 8 বজাৰ পৰা 3 বজালৈ খোলা থাকিব। ইফালে নিৰ্দেশনাটোৰ মতে শাক পাচলি ফল মূলৰ বজাৰ বন্ধ থকাৰ বিপৰীতে নিৰ্দিষ্ট সময়ছোৱাত দোকানসমূহ খোলা থাকিব। আনহাতে পদপথৰ পাচলি আৰু ফল মূলৰ দোকানসমূহ সম্পূৰ্ণৰূপে বন্ধ থাকিব। জিলাখনৰ তিয়ক তিতাবৰ আৰু মৰিয়নি এই 3খন ঠাইত খাদ্য সামগ্ৰীৰ পাইকাৰী দোকানসমূহ সীমিত লোকৰ উপস্থিতিত পুৱা 4 বজাৰ পৰা বিয়লি 3 বজালৈকে খোলা থাকিব। ই কমাৰ্চৰ সেৱা আবেলি 3 বজালৈকে অনুমতি দিয়া হৈছে। ই কমাৰ্চৰ ডেলিভাৰী দিয়া লোকসকলে প্ৰতি 3 দিনৰ মূৰে মূৰে ৰেপিড এণ্টিজেন টেষ্ট কৰিব লাগিব আৰু ডেলিভাৰীৰ সময়ত ইয়াৰ ফলাফলৰ প্ৰমাণ পত্ৰ লগত ৰাখিব লাগিব। অৱশ্যে কোভিড এছঅপিৰ সামান্য শিথিল কৰিলেও জিলাখনত সান্ধ্য আইন পূৰ্বৰ দৰে বাহাল থাকিব। যোৰহাটত আজিৰে পৰা জাৰি কৰা হৈছে নতুন কোভিড এছঅপি। জিলাখনত কোভিড সংক্ৰমণ হ্ৰাস পোৱাৰ পৰিপ্ৰেক্ষিতত কিছু পৰিমাণে শিথিল কৰা হৈছে কোভিড এছঅপিৰ। জিলা উপায়ুক্ত তথা দুৰ্যোগ প্ৰশমন ব্যৱস্থাপনা কৰ্তৃপক্ষৰ অধ্যক্ষ অশোক কুমাৰ বৰ্মনে 17 জুলাইৰ সন্ধিয়া জাৰি কৰা এক নিৰ্দেশনাৰ যোগে শিথিল কৰা হৈছে কোভিড প্ৰট'কল। ASDMA 28/2021/148 নং নিৰ্দেশনাটোত কোৱা হৈছে আজিৰে পৰা অৰ্থাৎ 18 জুলাইৰ পৰা জিলাখনৰ গেলামালৰ দোকান পুৱা 8 বজাৰ পৰা 3 বজালৈ খোলা থাকিব। ইফালে নিৰ্দেশনাটোৰ মতে শাক পাচলি ফল মূলৰ বজাৰ বন্ধ থকাৰ বিপৰীতে নিৰ্দিষ্ট সময়ছোৱাত দোকানসমূহ খোলা থাকিব। আনহাতে পদপথৰ পাচলি আৰু ফল মূলৰ দোকানসমূহ সম্পূৰ্ণৰূপে বন্ধ থাকিব। জিলাখনৰ তিয়ক তিতাবৰ আৰু মৰিয়নিত এই 3খন ঠাইত খাদ্য সামগ্ৰীৰ পাইকাৰী দোকানসমূহ সীমিত লোকৰ উপস্থিতিত পুৱা 4 বজাৰ পৰা বিয়লি 3 বজালৈকে খোলা থাকিব। ই কমাৰ্চৰ সেৱা আবেলি 3 বজালৈকে অনুমতি দিয়া হৈছে। ই কমাৰ্চৰ ডেলিভাৰী দিয়া লোকসকলে প্ৰতি 3 দিনৰ মূৰে মূৰে ৰেপিড এণ্টিজেন টেষ্ট কৰিব লাগিব আৰু ডেলিভাৰীৰ সময়ত ইয়াৰ ফলাফলৰ প্ৰমাণ পত্ৰ লগত ৰাখিব লাগিব। অৱশ্যে কোভিড এছঅপিৰ সামান্য শিথিল কৰিলেও জিলাখনত সান্ধ্য আইন পূৰ্বৰ দৰে বাহাল থাকিব। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট।